ডিব্ৰুগড় লোকসভা সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল মাৰাথন প্ৰচাৰ যিহেতু চলি আছে ধাৰাবাহিকভাৱে আৰু এই মুহূৰ্তত আমি লগ পাইছোঁ অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী তথা তিনিচুকীয়া সমষ্টিৰ বিধায়ক সঞ্জয় কিষাণ ডাঙৰীয়া মই আপোনাৰ ওচৰলৈ আহিছোঁ সময় নষ্ট নকৰি পোনে পোনে মই এটাই সুধিব বিচাৰিছোঁ যে কুচকাৱাজ আপোনালোকৰ কেনেকুৱা চলিছে আপোনালোকৰ হেভি ৱেইট প্ৰাৰ্থী যিহেতু সৰ্বানন্দ সোণোৱাল গতিকে দেখিছোঁ যে ধাৰাবাহিকভাৱে আপোনালোকে ৰাইজৰ ওচৰলৈ গৈছে বিজেপি নেতা কৰ্মীসকলৰ সৈতে চক আমাৰ এই ভাৰতীয় জনতা পাৰ্টীৰ দলটো ই সদায় সাংগঠনিক দিশটো শক্তিশালী কৰিবৰ কাৰণে একেবাৰে গ্ৰাছ লেভেল ওচৰৰ পৰা আমাৰ কৰ্মীসকল সদায় কাম কৰি থাকে আৰু যেতিয়া নিৰ্বাচন আহে তেতিয়া আমাৰ কৰ্মীসকলৰ মাজত এটা উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হয় আৰু যিটো এইবাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক তেওঁলোকে প্ৰাৰ্থী হিচাপে পোৱাৰ পাছত আমাৰ এই লোকসভা সমষ্টিৰ অন্তৰ্গত প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ প্ৰত্যেকটো ধৰ্মাৱৱী লোকে অতি আগ্ৰহেৰে তেওঁলোকে ওলাই আহিছে দলটোৰ কাৰণে কাম কৰিবৰ কাৰণে আৰু পুনৰবাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক নৰেন্দ্ৰ মোদীজীৰ যিটো কেবিনেট মন্ত্ৰী হ'ব কেন্দ্ৰীয় চৰকাৰৰ তাত এজন পুনৰবাৰ শক্তিশালী মন্ত্ৰী হিচাপে দায়িত্ব অৰ্পণ কৰিবৰ কাৰণে আৰু অসম মাতৃৰ সহায় কৰিবৰ কাৰণে ৰাইজ উদ্বাহুল হৈ আছে আৰু এইবাৰ ইয়াৰ সকলোবিলাক আমি চকুৰে আগতে দেখা পাইছোঁ য'তে আমি দেখিছোঁ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ মানুহৰ মাজত যথেষ্ট উৎসাহ আছে আৰু সকলোৱে বিচাৰিছে আজি প্ৰত্যেকটো জাতি জনগোষ্ঠী বিচাৰিছে অসমত শান্তি অসমত সম্পত্তি আৰু অসমত প্ৰগতি তো গতিকে অসমত শান্তি প্ৰগতি আৰু এখন সৰ্বশ্ৰেষ্ঠ ভাৰত নিৰ্বাণৰ কাৰণে এইবাৰ সকলো মানুহে ভাৰতীয় জনতা পাৰ্টীৰ সৈকে ভোট প্ৰদান কৰিব আৰু বিশেষভাৱে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ প্ৰত্যেকটো ধৰ্মাৱলমীৰ লোকৰ অন্তৰত স্থান দখল কৰিবৰ কাৰণে সক্ষম হৈছে আৰু সেইকাৰণে সকলো মানুহে আজি তেওঁৰ বাবে তেওঁৰ হৈ পেলাই কাম কৰিবৰ কাৰণে সকলোৱে ওলাই আহিছে আৰু আমি আশা কৰিছোঁ যে আমি যথেষ্ট ভোটৰ ব্যৱধানত সৰ্বানন্দ সোণোৱাল ডাঙৰে পুনৰ দিল্লীলৈ পঠিয়াই দিয়াৰ কাৰণে আমি সক্ষম হ'ম কথাটো হ'ল যে আপুনি নিজেও যিহেতু চাহ বাগিচাৰ ৰাইজক প্ৰতিনিধিত্ব কৰিছে গতিকে চাহ বাগিচাৰ ৰাইজ এবাৰ কাৰ সৈতে থাকিব চাহ বাগিচা ৰাইজে এই আমাৰ চৰকাৰৰ কাছোৱাত যিমানখিনি সেৱা এইখন চৰকাৰে আগবঢ়াইছে দেশ স্বাধীনতা লাভ হোৱাৰ পাছত কোনোদিনে এনেকে ধৰণৰ সা সুবিধা আমাৰ ৰাইজে পাবৰ কাৰণে সক্ষম হোৱা নাছিলে তেওঁলোকৰ নিজৰ অধিকাৰ চৰকাৰৰ পৰা পোৱা যে যায় এই কথা প্ৰথম উপলব্ধি কৰিছে তো গতিকে চাহ জনগোষ্ঠীৰ যোৱাবাৰ বিলাক ইলেকশ্যন হৈছে আশী শতাংশ ভোট প্ৰদান কৰিছে এইবাৰ নব্বৈ শতাংশ ভোট প্ৰদান কৰিব নাই চাওক সেয়া সময়ত দেখা পোৱা যাব এতিয়ালৈকে সেই ছবিখন পোহৰলৈ অহা নাই যে মূল প্ৰতিদ্বন্দ্বী আমাৰ কোন হব এতিয়ালৈকে একেবাৰে এইটো সকলোৱে উপলব্ধি কৰিছে তেওঁলোকৰ আচলতে তেওঁলোকে বহু প্ৰাৰ্থী একেলগতে বহুত দল একেলগতে হৈছে যদিও দিনক দিনে তেওঁলোকৰ বিশ্বাসবিলাক হেৰাই গৈছে যিহেতু ৰাইজেই তেওঁলোকৰ ওপৰত বিশ্বাস হেৰুৱাই পেলাইছে গতিকে তেওঁলোকৰ নিজৰ মাজত আজি আজি আপৰ এজন ৱাৰ্ড কমিশ্যনাৰ আমাৰ দলৰ লগত বিশ্বাস ৰাখি পেলাই সন্মান জনাই পেলাই আজি যোগদান কৰিছে যদি এজন দলৰ ৱাৰ্ড কমিশ্যনাৰে দলটোৰ প্ৰতি আপৰ প্ৰতি যদি বিশ্বাস হেৰাই গৈছে তো গতিকে এনেধৰণৰে আমি আগন্তুক দিনত আৰু বহু পৰিৱেশ আমি দেখিবলৈ পাম ধন্যবাদ জনাইছো যথেষ্ট ব্যস্ত কাৰণ এতিয়াও নিশা যিহেতু তিনিচুকীয়াৰ পদ্মিনী ৰিজৰ্টত এক হোলী মিলন কাৰ্যসূচীত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল বা বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীয়ে তেখেতে ইয়াত আহি অংশগ্ৰহণ কৰিছেই আৰু প্ৰতিগৰাকী বিধায়ক প্ৰতিগৰাকী জনপ্ৰতিনিধি বিজেপি মিত্ৰজোঁটৰ তেওঁলোক ব্যস্ত হৈ পৰিছে আৰু এটাই তেওঁলোকে লক্ষ্য কৰি লৈছে যাকেই আপুনি সোধক যে অসমৰ ভিতৰতে সৰ্বাধিক ভোটৰ ব্যৱধানত সৰ্বানন্দ সোণোৱালক এই সমষ্টিৰ পৰা তেওঁলোকে জয়লাভ কৰি পঠিয়াব তেওঁলোকে জয়ী কৰি পঠিয়াব আৰু সেই উদ্দেশ্যেৰে তেওঁলোকে গাঁৱে ভূঞে সোমাইছে বিজেপি বা অসম গণ পৰিষদৰ যিসকল নেতাকৰ্মী সেই নেতাকৰ্মীৰ সৈতে তেওঁলোকে কথা পাতিছে আৰু আমি দেখিছোঁ যে ধিক নিৰ্বাচনী যি কুচকাৱাজ ধাৰাবাহিক নিৰ্বাচনী যি প্ৰচাৰ সেই প্ৰচাৰ চলিছে অহা ছাব্বিছ তাৰিখে যিহেতু মনোনয়ন দাখিল কৰিব সেয়াও এটা উৎসৱমুখৰ পৰিৱেশ তেওঁলোকে ইতিমধ্যেই ৰচনা কৰিছে বা ৰচনা কৰিব তাৰ বাবে কুচকাৱাজ চলিছে গতিকে নিশ্চিতভাৱে আৰু কেইটামান দিনৰ পিছত স্পষ্ট হ'ব যে কিমান কেনেধৰণে এই নিৰ্বাচনী যুঁজ আগবাঢ়ে আৰু কিমান দূৰ আকৰ্ষণীয় হ'ব ডিব্ৰুগড় লোকসভা এই আসনখনৰ নিৰ্বাচন চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা